পিতৃৰ অসুস্থতাৰ বাবে চিপাচাৰৰ এগৰাকী ষষ্ঠ শ্ৰেণীৰ ছাত্ৰীয়ে বাছি ল'বলগীয়া হৈছে কঠোৰ জীৱন সংগ্ৰাম। অধ্যয়নৰ সমান্তৰালকৈ দলিদেৱী নামৰ হাতীমুৰীয়া গাঁৱৰ এই ছাত্ৰীগৰাকীয়ে বিভিন্ন ধৰণৰ পাচলিৰ খেতিত মনোনিৱেশ কৰাই নহয়, নিতৌ ৰাতিপুৱা চাইকেলত পাচলিৰ মোনালৈ বিক্ৰী কৰে ঘৰৰ পৰা 5 কিলোমিটাৰ দূৰৰ বজাৰত। উল্লেখযোগ্য যে দলিৰ পিতৃ দীৰ্ঘদিন ধৰি ভুগি আছে গুৰুতৰভাৱে শাৰীৰিক অসুস্থতাত, যাৰ বাবে ঘৰুৱা কাম কাজটো দূৰৰে কথা, চাইকেলখনো চলাব নোৱাৰে আৰু সেইবাবে পুত্ৰ সন্তান নোহোৱা ঘৰখনত দলিয়ে পালন কৰিবলগীয়া হৈছে পিতৃৰ দায়িত্ব। অধিক জনাব আমাৰ সাংবাদিক ৰঞ্জিত কুমাৰ নাথে। হয়, জীৱনলৈ অহা কঠিন প্ৰত্যাহ্বানৰ মুখামুখি হৈছে হাঁহাখেৰে এগৰাকী ষষ্ঠ শ্ৰেণী ছাত্ৰীয়ে। আৰু আমি আছোঁ চিপাঝাৰৰ হাতীমুৰীয়াৰ পথাৰত আছোঁ, আৰু আমি এখন কৃষি পথাৰ দেখুৱাইছোঁ। প্ৰথমতে এখন আচলতে পাচলিৰে ভৰা এখন শাক পাচলিৰে ভৰা এখন বাগিচা আমি দেখুৱাইছোঁ। ইয়াত বিভিন্ন ধৰণৰ শাক পাচলিয়ে ইতিমধ্যে ভৰি পৰিছে আৰু এগৰাকী ষষ্ঠ শ্ৰেণী ছাত্ৰীৰ জীৱনৰ সংগ্ৰাম জড়িত হৈছে এইখন পাচলি বাৰীৰ লগত। আমি কেমন গকুলে দেখুৱাইছে সেই পৰিৱেশটো দেখুৱাইছে, যিফালে চেবাচতে সেউজীয়া আৰু এইগৰাকী মই দেখুৱাইছোঁ অকণমান কণমানি এগৰাকী ছাত্ৰী ষষ্ঠ শ্ৰেণীত অধ্যয়ন কৰি আছে এগৰাকী ছাত্ৰী, আৰু এইগৰাকী ছাত্ৰীৰ জীৱন সংগ্ৰাম জড়িত আছে এইখন বাগিচাৰ লগত। তোমাৰ নাম কি? মোৰ নাম শ্ৰী দলিদেৱী। কোন শ্ৰেণীত পঢ়ি আছে? মই ষষ্ঠ শ্ৰেণীত পঢ়ি আছোঁ। ক'ত পঢ়ি আছা? হাতখলি হাতীমুৰীয়া উচ্চ মাধ্যমিক বিদ্যালয়। আচ্ছা, দেখিছোঁ এই পাচলি বাগানখন তুমি নিজে হাতেৰে কৰিছা, তুমি এই পাচলি যাই বজাৰত বিক্ৰী কৰা আমি দেখি আহিছোঁ বহুদিন ধৰি, কি বাৰু কথা? মোৰ দেউতা গা শুই আছে, সেইকাৰণে দেউতাই চাইকেল চলাব নোৱাৰে, সেইকাৰণে দেউতাৰ মই বস্তুবিলাক বিক্ৰী কৰোঁ ঘৰৰ লগতে মা দেউতাকো সহায় কৰি দিওঁ অলপ। কি কি পাচলি আছে, কি কি শাক আছে ইয়াত? লাই শাক আছে, পালেং শাক আছে, চুকা আছে, আৰু লাও, কেৰেলা, এনেকুৱা অলপ মূলা, ধনি, আলু, এনেকুৱা পাচলি আছে। এই পাচলিবিলাক খেতি কৰিছা, বজাৰত বিক্ৰী কৰিব লৈ যোৱা, গ্ৰাহকৰ সহাৰি কেনেকুৱা? গ্ৰাহকৰ সহাৰি ভালে। কি কয় তোমাক? মই বস্তুবিলাক বিক্ৰী কৰিব যাওঁ, মোক ভাল পায় সকলোৱে। আচ্ছা, তোমালোকৰ ঘৰখনৰ এই মূল যিটো উপাৰ্জন বুলি কওঁ আমি, উপাৰ্জনটো কেৱল এই শাক পাচলি বাৰীখন নেকি? হয়, আৰু বেলেগ তেনেকুৱা নাই। এইখিনিয়ে তুমি বিক্ৰী কৰি যিখিনি পোৱা কি কৰা? মই ঘৰৰ খৰচ আনো, তাৰ মোৰ পঢ়া খৰচ আনো, আৰু বাকী ৰৈ যোৱাখিনি মা দেউতাৰ হাতত দিওঁ। আচ্ছা, আমি দেখুৱাইছোঁ সেইগৰাকী দলি ষষ্ঠ শ্ৰেণীৰ ছাত্ৰী এগৰাকী, আৰু এই ছাত্ৰীগৰাকীয়ে দৈনিক এই পাচলিৰ পৰা লৈ যায় ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰৰ যি ঘোঁৰা বান্ধা আছে, ঘোঁৰা বান্ধা দৈনিক ৰাতিপুৱাই বিক্ৰী কৰে আৰু যথেষ্ট সঁহাৰি পায়। আমি দলিৰ লগত আকৌ কথা পাতিম, দলিৰ পিতৃ মাতৃ আছে, পিতৃ মাতৃ এই সম্পৰ্কত আমি জানিবলৈ চেষ্টা কৰিছোঁ। প্ৰথমতে পিতৃ ওচৰলৈ আহিছোঁ, দেখিছোঁ যে আপোনাৰ যিগৰাকী ছাত্ৰী ষষ্ঠ শ্ৰেণীত পঢ়ি আছে তাই কম বয়সতে ঘৰৰ দায়িত্ব চম্ভালিব লগা হৈছে, কথাটো কি বাৰু? কথাটো হ'ল মোৰ মানে আজি প্ৰায় 10 বছৰমানে হ'ল এই মানে প্লাইছত ভুগি আছোঁ, গতিকে এইবাৰ মানে অলপ বেছি হৈছে মোৰ হোৱা কাৰণে চাইকেল টাইকেল চলোৱাটো মানে নোৱাৰোঁ, কাম বনো আপুনি ভালকৈ কৰিব নোৱাৰে, কাম বনো কৰিব নোৱাৰোঁ, নোৱাৰাৰ কাৰণে মানে চলিটোকে মানে খেদাই দিছোঁ বজাৰলৈ। তাৰপিছত মানে আমি ঘৰত ধৰক এইখিনি যোগাৰ কৰি দিওঁ, তাই যাই ধৰক বিক্ৰী কৰি লৈ আহে আৰু বজাৰ। খেতি পথাৰটো তাই যথেষ্টখিনি কাম কৰে, তাই নিজেও কৰে, এইবাৰ তাৰ লগে লগে পঢ়া শুনাও চলাইছে, পঢ়া শুনাও কৰি আছে, এইবাৰ এতিয়া নিজে কোদাল পাৰি শাক ৰুইছে, ধৰ এই শাক বুলি আকৌ নিজে উঠাই বজাৰত লৈ গৈছে, তেনেকুৱাকৈ ধৰ সহায় কৰি আছে। দেখুৱাইছোঁ এয়া এগৰাকী ছাত্ৰীৰ জীৱন সংগ্ৰামৰ আমি ছবি দেখুৱাইছোঁ, আৰু মাতৃগৰাকী আছে মই আপোনাৰ ওচৰত যাব খুজিছোঁ। দেখুৱাইছে যে আপোনাৰ ঘৰখন যথেষ্ট এখন দাৰিদ্ৰপীড়িত ঘৰ, আৰু আপোনাৰ মূল যিগৰাকী মানুহ সেইগৰাকী এতিয়া শাৰীৰিকভাৱে অসুস্থ হৈ আছে, তাৰপিছত আপোনাৰ কণমানি যিগৰাকী আপোনাৰ জীয়ৰী তাই গোটেই ঘৰখন চলাই আছে। হয়, তাইৰ ওপৰতে মানে নিৰ্ভৰ কৰিব লাগিছে, ডাঙৰজনীও ধৰক কলেজত যায় আৰু ময়ো ঘৰৰখিনি ধৰক যোগাৰ কৰি দিওঁ, তাই লৈ যায়, দেউতাকো সুখত ভুগি আছে, চাইকেল চলাব বিশেষকৈ নোৱাৰে, কোদাল পাৰিব নোৱাৰে, ময়ে এতিয়া আলু ৰুইছোঁ, ময়ে নিকা বিদা কৰিছোঁ, এইবিলাক তাইৰ ওপৰতে বৰ্তমান নিৰ্ভৰ হৈছে। আছে পঢ়া শুনা চলি আছে, স্কুল একদিন এৰি একদিন খোলা, স্কুল বন্ধ হ'লে বজাৰত যায় আৰু। এই কামবিলাক চলাত অসুবিধা হৈ আছে নেকি তাই পঢ়া শুনাত? কিবা নাই নাই, এতিয়া অসুবিধা বৰ্তমান হোৱা নাই। তাইতো দৈনিক চাইকেল লৈ বজাৰলৈ যায়? অঁ যায় যায়, পাচলি মোনাটো লৈ দলি ওলাই যায় ঘৰৰ পৰা আৰু আহোঁতে হাঁহি ভৰা মুখ এখন লৈ ওলাই আহে, কাৰণ দলিৰ পাচলি যি দলিৰ হাতত যি পাচলি পাচলিৰ যথেষ্ট সমাদৰ আছে। দলি মই সুধিছোঁ এতিয়া যেনিবা তোমাৰ স্কুল এদিন এৰি এদিন খোলা হৈ আছে, এদিন স্কুলত যোৱা এদিন বজাৰত যোৱা, স্কুল লাহে লাহে নিয়মীয়া হ'ব, তেতিয়া কি কৰিবা? তেতিয়া কি কৰিম, তেতিয়া উপায় নাই, দেউতাও হ'লেও যাব লাগিব। আচলতে এতিয়া যিহেতু বিদ্যালয় এদিন এৰি এদিন খোলা এদিন বন্ধ এদিন খোলা চলি আছে, যাৰ কাৰণে দলিয়াও ঠিক সেইমতে এদিন যদি বিদ্যালয়লৈ যায় আকৌ এদিন
পাচলিলৈ বজাৰলৈ যায়। এনেকৈ চলাই আছে দলিৰ জীৱন সংগ্ৰাম। আৰু ষষ্ঠ শ্ৰেণীৰ, মই আকৌ কৈছে ষষ্ঠ শ্ৰেণীৰ এগৰাকী ছাত্ৰী, তাৰপিছত গকুলে ভালকৈ দেখুৱাব, এগৰাকী আদৰ্শ, আদৰ্শ গ্ৰহণ কৰিবলৈ এগৰাকী ছাত্ৰীত পৰিণত হৈছে দলি। কাৰণ এখন ঘৰৰ দায়িত্ব চম্ভালিছে, বজাৰ কৰিছে, নিজে কোৰ মাৰি পাচলি খেতি কৰিছে, এখন বিশাল পাচলি, যিখন পাচলিৰ প্ৰতিটো জোপাত গছত যেন, প্ৰতিটো জোপা শাকত, প্ৰতিটো পাচলিত যেন দলিৰ এই কোমল হাতৰ স্পৰ্শ নিহিত হৈ আছে। এখন ফুলে ফুলে জাতিষ্কাৰ এখন পাচলিৰ বাগান। আৰু দেখুৱাইছে সেউজীয়া, যিফালে চাব সেউজীয়া। দলি শেষবাৰৰ কাৰণে সুধিছোঁ, দেখিছোঁ যে তোমালোক যথেষ্ট দুৰ্বল এটা পৰিয়াল আৰ্থিকভাৱে, তোমাৰ এই ক্ষেত্ৰত নিশ্চয় সহযোগিতাৰ প্ৰয়োজন আছে, আৰ্থিকভাৱে পালে অকণমান ঘৰখন ভালকৈ চলিব, দেউতা চিকিৎসা কৰিব পাৰিবা। কি ক'বা, তুমি কি আহ্বান জনাবা নেকি? আচলতে এগৰাকী কণমানি ছাত্ৰী যিয়ে সমাজৰ যি যি বাহিৰ পাৰিপাৰ্শ্বিক পৰিৱেশ